খবৰৰ সৈতে ষ্টুডিঅ'ত মই মঞ্জুল। কোকৰাঝাৰৰ উপায়ুক্ত বৰ্ণালী ডেকাৰ বৰ্বৰতাৰ বিৰুদ্ধে আজি উপায়ুক্তৰ কাৰ্যালয়ত কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে। এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক প্ৰহাৰ কৰিছিল এইগৰাকী উদন্ত উপায়ুক্ত বৰ্ণালী ডেকাই, আৰু ইয়াৰ পাছতে আজি উপায়ুক্তৰ চৌহদত এনেদৰে দেখিবলৈ পোৱা কাৰ্যালয়ৰ চৌহদত দেখিবলৈ পোৱা গৈছে কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে। এই মুহূৰ্তত জনাম সবিস্তাৰে এই খবৰটো টাইমেটৰ দৰ্শকসকলক। ডিচি বৰ্ণালীৰ বৰ্বৰতাৰ বিৰুদ্ধে কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে। এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক প্ৰহাৰ কৰিছিল উদণ্ড উপায়ুক্ত এগৰাকী বৰ্ণালী ডেকাই, আৰু ইয়াৰ পাছতে আজি কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে। চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক প্ৰহাৰ কৰি গালৈ দলিয়াইছিল গৰম দাইল, আৰু ইয়াৰ পাছতেই দেখিবলৈ পোৱা গৈছিল সৰ্বত্ৰে প্ৰতিক্ৰিয়া আৰম্ভ হৈছিল, অচল হৈ পৰিছিল কোকৰাঝাৰৰ জিলা উপায়ুক্তৰ কাৰ্যালয়, আৰু আজি দেখিবলৈ পোৱা গৈছে উপায়ুক্তৰ কাৰ্যালয়ৰ চৌহদত কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে, আৰু জ্যেষ্ঠ বয়োজ্যেষ্ঠ কৰ্মচাৰীয়ে পালন কৰিছে কৰ্মবিৰতি, আৰু ডি চি বৰ্ণালীৰ বিৰুদ্ধে কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে। কোকৰাঝাৰৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰীৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে, আৰু এই বিষয়ক লৈ শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। তেওঁ কৈছিল যে সকলো হৈ গ'ল, বুজাবুজি হৈ গ'ল, FI উঠাই লোৱা হৈছে, আৰু ইয়াৰ পাছতে পুনৰ দীপক দাসৰ জীয়ৰীয়ে মন্তব্য কৰিছে কোনো ধৰণৰ বুজাবুজি হোৱা নাই, আমাক ন্যায় লাগে। আৰু শেহতীয়াকৈ আজি উপায়ুক্তৰ কাৰ্যালয়ত দেখিবলৈ পোৱা গৈছে কৰ্মচাৰীসকলে কৰ্মবিৰতি পালন কৰিছে, ডি চি বৰ্ণালীৰ বৰ্বৰতাৰ বিৰুদ্ধে কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে। এই মুহূৰ্তত দৃশ্যাংশ আহি পৰিছে, দৃশ্যাংশ আমি দেখাবলৈ চেষ্টা কৰিম। চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক প্ৰহাৰ কৰিছিল, গালৈ দলিয়াই দিছিল গৰম দাইল, কেৱল মাত্ৰ এটা পলিথিনত টিফিনটো ননাৰ বাবেই এই সমগ্ৰ ঘটনা সংঘটিত হৈছিল। এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক দীপক দাসক প্ৰহাৰ কৰিছিল উপায়ুক্ত বৰ্ণালী ডেকাই, আৰু এই ঘটনাক লৈ সৰ্বতে প্ৰতিক্ৰিয়া আৰম্ভ হৈছিল। শেহতীয়াকৈ আজিৰ দিনটোত উপায়ুক্ত কাৰ্যালয়ত দেখিবলৈ পোৱা গৈছে কৰ্মবিৰতি পালন কৰিছে, আৰু কৰ্মবিৰতি কৰ্মচাৰীসকলে পালন কৰি উপায়ুক্তৰ চৌহদত দেখিবলৈ পোৱা গৈছে কাৰ্যালয়ৰ চৌহদত এনেদৰে তেওঁলোকে ভিৰ কৰিছে, আৰু অচল হৈ পৰিছে কোকৰাঝাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়। দৃশ্যাংশ দেখুৱাই আছোঁ, শেহতীয়া দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত। উপায়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰীসকলে কৰ্মবিৰতি পালন কৰিছে, আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনৰ ন্যায় বিচাৰি এনেদৰে এতিয়া কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে। আৰু এই সমগ্ৰ ঘটনাক লৈ এক প্ৰকাৰে দায় সৰা মন্তব্য দিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ভুক্তভোগী পৰিয়ালৰ লোকসকলে সংবাদ মাধ্যমৰ আগত অৱগত কৰিছে যে আমাক ন্যায় লাগে, আমাক বুজাবুজি নহয়, আমাক ন্যায় লাগে, কাৰণ এগৰাকী উপায়ুক্তৰ এই কাৰ্যই সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। আৰু কোকৰাঝাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ চৌহদত কৰ্মচাৰীৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে, কৰ্মবিৰতি তেওঁলোকে পালন কৰিছে, কাৰণ ভুক্তভোগী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দীপক দাসক ন্যায় বিচাৰি এনেদৰে তেওঁলোকে কৰ্মবিৰতি পালন কৰাৰ দৃশ্যাংশ দেখুৱাই আছোঁ আমি এই মুহূৰ্তত। আৰু এক প্ৰকাৰে অচল হৈ পৰিছে কোকৰাঝাৰৰ জিলা উপায়ুক্তৰ কাৰ্যালয়, দীপক দাসৰ ন্যায় বিচাৰি এনেদৰে কৰ্মবিৰতি পালন কৰিছে উপায়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰীসকলে, আৰু ডি চি বৰ্ণালীৰ ডেকাৰ বৰ্বৰতাৰ বিৰুদ্ধে এনেদৰেই কৰ্মবিৰতি পালন কৰিছে কৰ্মচাৰীসকলে। অচল হৈ পৰিছে কোকৰাঝাৰৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ কাম কাজ।